জিয়াটো ভুগিছে 20খনৰ অধিক গাঁৱৰ বাসিন্দাই কলিয়াবৰ মহকুমাৰ আমনিৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কাৰ্বি আংলঙৰ সংযোগী গৰকপ্তানি পথৰ দুৰাৱস্থাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত ব্যাপক সমস্যাৰ সৃষ্টি হৈছে 20 মিনিটৰ বাট এতিয়া অতিক্ৰম কৰিব লাগে 1 ঘণ্টাৰো অধিক সময় কাৰ্বি পাহাৰৰ পৰা অত্যাধিক ওজন কঢ়িওৱা শিলভৰ্তি ডাম্পাৰৰ দুৰাত্মৰ বাবে বিধ্বস্ত হৈ পৰিছে এই পথটো এজাক বৰষুণ আহিলে পথটোৰ যাতায়াত কৰাটো অসম্ভৱ হৈ পৰে শীঘ্ৰে পথছোৱা নিৰ্মাণ কৰি সমস্যা দূৰ কৰাৰ দাবী তুলিছে স্থানীয় লোকে দলং তো আমাৰ ডিসেম্বৰ মাহতে আৰম্ভ হৈছিল পুৰণা দলং ভাঙি পেলাই তেওঁলোকে নতুন দলং বনাম বুলি হেৰি কৰিছে দলংখন বনাম বুলি কৈছে কিন্তু আজিলৈকে তেওঁলোকে দলংখন সম্পূৰ্ণ কৰা নাই ডিসেম্বৰৰ পৰা আজি জুলাই পাই গৈছে কিন্তু তেওঁলোকে কাম সেইটো সম্পূৰ্ণ কৰা নাই তেওঁলোক কৰ্মচাৰী আৰু ঠিকাদাৰৰ মাজত কিবা কেচকাল হোৱাৰ কাৰণে কৰ্মচাৰীখিনি গুচি গ'ল গুচি যোৱাৰ পাছত তেওঁলোকে আজিলৈকে কোনো খবৰ লোৱা নাই এইখন দলঙেদি কমচে কম 100খন গাঁৱৰ মানুহ অহা যোৱা কৰে লগতে ইফালে এখন হস্পিটেল আছে ইফালে সিমনা হস্পিটেল আছে তাত যাওয়ার কারণে আমার বহুত অসুবিধা হয় হুনারে সাফরাই চাহ বাগিচাত আছে সাহাবখানা নামৰ এক টুকুৰা ঠাই মনোরম প্রকৃতিক সৌন্দর্যরে চাহ বাগিচার মাজত নাগালেন্ডৰ পাহাৰৰ পৰা খিলে খিলে বৈ আহিছে এটা জলপ্রপাত সাফরাই শিলং আদিৰ দৰে পাহাৰীয়া নৈ উপনৈৰ সংগমেৰে সৃষ্টি হৈছে এই জলপ্রপাতটো পৰ্যটন প্ৰচুৰ সম্ভাৱনা থকা সত্ত্বেও আজি এই পৰ্যন্ত এই ঠাইডোখৰৰ প্ৰতি চৰকাৰ তথা বাগিচা কৰ্তৃপক্ষই সংৰক্ষণ আৰু সৌন্দৰ্য বৰ্ধনৰ তেনে কোনো ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনে ব্যৱস্থা মিছন ইম্পছিবল কোভিড কালৰ পূৰ্বে বহুজনে পৰিয়াল তথা বন্ধুবৰ্গৰ সৈতে প্ৰকৃতিৰ কোলাত সময় কটাবলৈও ঢাপলি মেলিছিল এই জলপ্ৰপাতলৈ কিন্তু আংশিক লকডাউনৰ ফলত সমাগম হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন শ্বিলঙৰ দৃশ্য নহয় আমি ক'ব বিচাৰিছোঁ চৰাইদেউ জিলাৰ সোণাৰীৰ চফৰাই চাহেবখানাৰ মোৰ পিছফালে আপোনালোকে দৃশ্য দেখিছে গ্ৰীষ্মৰ দিনত দৰাচলতে এনেকুৱা স্থানত বিভিন্ন আমি টুৰিষ্ট কওঁ বা অন্যান্য লোকে ইয়াত ভিৰ কৰে আৰু তেওঁলোকে আচলতে অৱসৰ বিনোদনৰ সময় কটাবলৈ আহে গ্ৰীষ্মৰ উত্তাপ তেওঁলোকে এনেধৰণৰ পানীৰ যিসমূহ ঝৰ্ণা বা জলপ্ৰপাত বুলি কওঁ সেইসমূহত তেওঁলোকে গ্ৰীষ্মৰ প্ৰতাপৰ সময়ত কিছু অৱসৰ বিনোদনৰ সময় পাৰ কৰে কিন্তু ইয়াৰ সমান্তৰালকৈ এয়া হৈছে চৰাইদেউ জিলাৰ চাফৰাই অঞ্চলত অৱস্থিত চাহেবখানা বিভিন্নজন আহে এইবাৰ কিন্তু ভিৰ নাই ইয়াত এইবাৰ মানুহৰ সমাগম কম কিয়নো কৰোণা মহামাৰীৰে বিভিন্ন স্থানত যে আংশিক লকডাউন চলি আছে আৰু সেইবাবে আচলতে ইয়াত দাঁতি কাষৰীয়া কিছু লোকৰ বাহিৰে আৰু অন্য লোকক দেখিব পোৱা যোৱা নাই অসম চৰকাৰে ইতিমধ্যে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে যদিও এই স্থানডোখৰ এক সুন্দৰ পৰ্যটনস্থলীলৈ গঢ় দিবলৈ কিন্তু কৰোণা মহামাৰী অৰ্থাৎ কভিডৰ বাবে সেয়া সম্ভৱপৰ হৈ উঠা নাই যোৱা প্ৰায় ডেৰটা বছৰৰ পৰা আৰু স্থানীয় এজন লোক পাইছোঁ আমি স্থানীয় লোকৰ তেওঁৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম এইবাৰ কেনেকুৱা ইয়াত মানুহ যথেষ্ট কম দেখিছোঁ নাই আমাৰ ইয়াত এবছৰ মানে কৰোণাৰ কাৰণে মানুহৰ সংখ্যা কম মই আহিছোঁ নিমনাগৰৰ পৰা মোৰ নাম শ্ৰী বলিন গোচাৰ যথেষ্ট মানুহ হয় মানে আগতে হৈছিলে এতিয়া লকডাউনৰ কাৰণে হোৱা নাই এই জেগাডোখৰ এতিয়া ধুনীয়া কৰিছে নি ৰাস্তা চাস্তা অলপ ভাল কৰিছে নাই নাই ৰাস্তা এতিয়ালৈকে বৰ্তমান ভাল হোৱা নাই যিখিনি ভাল হ'বলগীয়া আছিল অলপ মানে ভাল কৰিছে তথাপিতো অলপ কৰি আহিছে এতিয়া যিকোনো মানে জেগা অলপ চাব গ'লে অলপ চাফ চিকুণে দেখিছোঁ আজি এন এল এফ বি মুৰব্বী এম বাথৰ আত্মসমৰ্পণৰ সম্ভাৱনা অৰুণাচলী সীমান্তৰে অসমলৈ আহি আত্মসমৰ্পণৰ সম্ভাৱনা সীমান্তৱৰ্তী চিকাৰীডাঙ্গা গাঁৱৰে বাথাই প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে এন এল এফ বিৰ এক বিশেষ সূত্ৰই জনাইছে এই কথা এনে 10 লাখ টকা ঘোষণা কৰিছিল বাথাৰ শিৰৰ মূল্য এন এল এফ বিৰ সকলো নেতাকেইটাৰে আজি আত্মসমৰ্পণ কৰাৰ সম্ভাৱনা আছে মাজবাটত আৰক্ষী প্ৰশাসনৰ সন্মুখতে আত্মসমৰ্পণৰ সম্ভাৱনা আত্মসমৰ্পণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব বি টি চিৰ চি এম প্ৰমোদ বড়োৱে আজি এন এল এফ বি মুৰব্বী এম বাথাৰ আত্মসমৰ্পণৰ সম্ভাৱনা আছে অৰুণাচলী সীমান্তৰে অসমলৈ আহি আত্মসমৰ্পণ কৰিব বাথাই সীমান্তৱৰ্তী চিকাৰীডেঙ্গা গাঁৱেৰে বাথাই প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে এন এল এফ বিৰ বিশেষ সূত্ৰই প্ৰকাশ কৰিছে এই কথা এন আই এ 10 লাখ টকা ঘোষণা কৰিছিল বাথাৰ শিৰৰ মূল্য এন এল এফ বিৰ সকলো নেতাকেইটাৰে আজি আত্মসমৰ্পণ কৰাৰ সম্ভাৱনা আছে মাজবাটত আৰক্ষী প্ৰশাসনৰ সন্মুখতে আত্মসমৰ্পণৰ সম্ভাৱনা নেতাকেইটাৰ আত্মসমৰ্পণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব বি টি চিৰ চি এম প্ৰমোদ বড়োৱে